মৰমৰ ছাত্ৰ ছাত্ৰী অকল তোমালোকৰ অসমীয়া পৰীক্ষা হ'বলৈ আৰু মাজত মাত্ৰ দুদিনমান আছে ভালদৰে পঢ়া যাতে তোমালোকৰ পৰীক্ষাসমূহ ভাল হয় তাকে কামনা কৰিছোঁ ভালে ভালে দিয়া এতিয়া কথা হ'ল তোমালোকৰ সেই অসমীয়াত পৰীক্ষাতনো কেনেকুৱা ধৰণৰ প্ৰশ্ন অহাৰ সম্ভাৱনা আছে বা কেনেকুৱা ধৰণৰ আহিব পাৰে আমি যদি আগৰ পৰীক্ষাবিলাকত চাওঁ প্ৰশ্নবিলাক কেনেকুৱা ধৰণৰ আহিছিলে সেইবিলাক আমি আজি ভালদৰে আলোচনা কৰিম কোনবিলাক চাবা এতিয়া বিশেষকৈ কোনবিলাক চাবা বুলি স্পষ্টকৈ ক'ব নোৱাৰি যিহেতু কোনটো আহে গম পোৱা নাযায় ত' তথাপিতো তোমালোকে কি কৰিবা যিহেতু এবছৰ দিন তোমালোকে ভালদৰে এইখিনি পঢ়িলা এতিয়া কি কৰিবা প্ৰত্যেকটো লেচন হওক বা কবিতা হওক বা পাঠ হওক গোটেই পাঠ্যপুথিখনৰ সম্পূৰ্ণৰূপে খচি মাৰি যাবা যাতে ভিতৰৰ পৰাও যদি কিবা সৰু সৰু প্ৰশ্ন আহে তেতিয়া তোমালোকে প্ৰশ্নটো অহা মাত্ৰকৈ উত্তৰটো লিখিব পাৰিবা ভালদৰে মুঠৰ ওপৰত তোমালোকে ভালদৰে এতিয়া ৰিভাইজ কৰাৰ আগতে মানে সম্পূৰ্ণকৈ পাঠটো পঢ়ি পিনি তোমালোকৰ কেনেকুৱা ধৰণৰ প্ৰশ্ন ওলাব পাৰে সেইবিলাক মনত ৰাখি যাবা তেতিয়া তোমালোকৰ নিশ্চয় সুবিধা হ'ব তো আজিৰ ভিডিঅ'টো লৈছোঁ তোমালোকলৈ কানাইৰ চাটৰি সেইটো তোমালোকৰ কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে সেইখিনিয়ে লৈছোঁ প্ৰথম প্ৰশ্নটো দেখিছা তোমালোকে কপিলমুনিৰ মাতৃ নাম কি তো চমু প্ৰশ্নৰ ভিতৰত তেনে তেনেধৰণৰ প্ৰশ্ন চাব পাৰা তো অহাৰ সম্ভাৱনা আছে কি ৰূপ ধাৰণ কৰি কৃষ্ণই বলিক চলনা কৰিছিল তো তেনেকুৱা তাৰপৰা নেক্সট প্ৰশ্নটো কৃষ্ণই ক'লৈ গুচি যাব বুলি মাক যশোদাকক কৈছে কৃষ্ণই ক'লৈ গুচি যাব বুলি মাক যশোদাক কৈছে তাৰপৰা তেনেকুৱা প্ৰশ্নবোৰ চাব পাৰ তাৰপৰা নেক্সট প্ৰশ্নটো হৈছে দুৰ্জৰ্শ কলংক দোষ সোমৰন্তে সোমৰন্তে শব্দ অৰ্থ লিখা তেনেকুৱাটো আহিব পাৰে কৃ ৰূপ ধাৰণ কৰি কৃষ্ণই দেৱতাসকলক অমিত খুৱাইছিল তাৰপৰা নেক্সট প্ৰশ্নটো দেৱতাসকলক অমিত খোৱাবলৈ কৃষ্ণই কি ৰূপ ধাৰণ কৰিছিল তো একেই প্ৰায় প্ৰশ্নবিলাক বেলেগ বেলেগ ধৰণে আহিছে তোমালোকে সেইটো চাব পাৰিবা তাৰপৰা নেক্সট মানে অৰ্থ লিখা সেইখিনি তেনেদৰে আছে বিগুটীয়া তাসম্বাগ চৌপৰ ৰজনী সেইখিনি তাৰপৰা নেক্সট প্ৰশ্নৰ চুটি প্ৰশ্নৰ ভিতৰত তোমালোকে চাব পাৰা শ্ৰীধৰ কন্দলী কোন যুগৰ কবি তাৰপৰা ঘুনুচা কীৰ্তন কোনে ৰচনা কৰিছিল তাৰপৰা কানাই চাট নামৰ কবিতাটো কবিৰ কোনখন পুথিৰ অন্তৰ্গত দেৱহী কোন তেনেকুৱা চাব পাৰা সাংখ্য দৰ্শনৰ প্ৰৱৰ্তক কোন তাৰপৰা কাঠবাজী বুলি কাক কোৱা হৈছিল তাৰপৰা নেক্সট প্ৰশ্নটো কৃষ্ণক টোপনিৰ পৰা জগাবলৈ কোনে আহি যশোদাক কৈছিল তেনেকুৱা প্ৰশ্ন চাব পাৰা কৃষ্ণই কিমান দিন টোপনিৰ পৰা নুঠাকৈ আৰু নোখোৱাকৈ থাকিব বুলি মাকক জনাইছিল অনন্ত শজ্জাত বিষ্ণুৱে কি ৰূপত আছিল যশোদাই কানাই কি বুলি উপহাস কৰিছিল নেক্সট প্ৰশ্নটো নেক্সট প্ৰশ্নটো হৈছে কপিলমুনিৰ পিতৃ কোন আছিল তাৰপৰা নেক্সট প্ৰশ্নটো আছে কৃষ্ণই যশোদাৰ ঘৰত কিহৰ বংশী বজাইছিল তাৰপৰা নেক্সট প্ৰশ্নটো ৰাজ পটেশ্বৰী বুলি কবিতাটোত কাক বুজাইছে তাৰপৰা নেক্সট প্ৰশ্ন চুটি প্ৰশ্নৰ ভিতৰত চাব পাৰা কৃষ্ণ মোমাই কোন তো তেনেকুৱা ধৰণৰ প্ৰশ্ন তোমালোকে চাব পাৰা কাৰণ কেলৈ নিৰ্দিষ্টকৈ এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব বুলি ক'ব নোৱাৰি মানে আগতে যিবিলাক পৰীক্ষাত তোমালোকৰ প্ৰশ্নসমূহ আহিছিলে তেনেকুৱা ধৰণে আহিব নিশ্চয় তোমালোকে সেইখিনি চাবা আৰু আজি ভিডিঅ'টোত এইখিনি আগবঢ়ালোঁ তোমালোকলৈ কেনে পালা সেইখিনি জনাবা আৰু তোমালোকে কি হয় মই প্ৰথমতে কৈছোঁ ভিডিঅ'টোত যে তোমালোকৰ পাঠ্যপুথি যিসমূহ পাঠ আছে বা তোমালোকৰ কবিতা আছে সেইখিনি ফৰ চিমে এফালৰ পৰা কৰি যাবা তাৰ বাকী যি সৰু সৰু প্ৰশ্ন হ'ব পাৰে তেনেকুৱাসমূহ নিজে মনত ৰাখিবা নিশ্চয় তোমালোকৰ পৰীক্ষাসমূহ ভাল হ'ব তো আজি ভিডিঅ'টোত এইখিনি এইটো তোমালোকক এইখিনি ক'লোঁ ইমানখিনি চাবা তো সেয়াই যদি ভিডিঅ'টো শেষলৈকে চালা বহুত বহুত ধন্যবাদ আৰু শেষত এটাই কামনা কৰিম তোমালোকৰ যাতে পৰীক্ষাসমূহ ভাল হয় তাকে কামনা কৰিছোঁ যাতে ভালে হওক ভালে ভালে দিবা